চেলুট উচ্চতম ন্যায়ালয় গণতন্ত্ৰ ৰক্ষাৰ বাবে এই চেলুট আৰু এতিয়া বহু জুলুঙাৰ মেকুৰী ওলাই পৰিব এয়া গণতন্ত্ৰৰ জয় ভাৰতীয় ষ্টেট বেংকৰ আবেদন খাৰিজ কৰি দেশবাসীৰ আস্থাৰ জয় কৰিছে উচ্চতম ন্যায়ালয়ে গণতন্ত্ৰৰ এই সংকটৰ দিনতো অলপ হ'লেও আশাৰ ৰেঙনি দেখা গৈছে উচ্চতম ন্যায়ালয়ৰ এক বিশেষ শুনানিত আৰু উচ্চতম ন্যায়ালয়ত মুখ ঠেকেচা খালে এছ বি আই অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকে তথ্য দাখিলৰ সময় বিচাৰিবলৈ সৰ্বোচ্চ ন্যায়ালয়ত মুখ্যম আঘাতহে পালে এছ বি আইয়ে জুনত নহয় কাইলৈৰ ভিতৰতে এছ বি আইক তথ্য দিবলৈ নিৰ্দেশ দিছে সৰ্বোচ্চ ন্যায়ালয়ে আৰু পোন্ধৰ মাৰ্চৰ ভিতৰত এই তথ্যসমূহ ৱেবচাইটত প্ৰকাশ কৰাৰ নিৰ্দেশ এছ বি আইক ইলেক্ট্ৰৰেল বণ্ড তথ্য দাখিলৰ ক্ষেত্ৰত হুকা পিছলা কৰাৰ ভাৰতীয় ষ্টেট বেংকে উচ্চতম ন্যায়ালয়ৰ এক প্ৰকাৰৰ ৰোষত পৰিছে সোমবাৰে উচ্চতম ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিব কৰি ভাৰতীয় ষ্টেট বেংকে নিৰ্বাচনী বন্ধ সম্পৰ্কীয় তথ্য প্ৰদানৰ বাবে ত্ৰিছ জুনলৈ সময় বৃদ্ধি হৈ দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰে এই আবেদনৰ শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে এছ বি আইক ত্ৰিছ জুনলৈ সময় দিয়াটো দূৰেৰে কথা অতি শীঘ্ৰেই তথ্যসমূহ দাখিলৰ নিৰ্দেশে দিলে সোমবাৰে এই আবেদন নাকচ কৰি উচ্চতম ন্যায়ালয়ে কয় যে বাৰ মাৰ্চত ব্যৱসায়িক সময় শেষ হোৱাৰ আগতে সবিশেষ তথ্য নিৰ্বাচন আয়োগক প্ৰদান কৰিব লাগিব আৰু লগতে নিৰ্বাচন আয়োগক অহা পোন্ধৰ মাৰ্চৰ ভিতৰত সবিশেষ তথ্য নিজৰ চৰকাৰী ৱেবচাইটত প্ৰকাশ কৰিবলৈও নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে ন্যায়ালয়ে এছ বি আইৰ অধ্যক্ষ আৰু পৰিচালন সঞ্চালকৰ পৰাও নিৰ্দেশনা মানি চলাৰ সন্দৰ্ভত শপতনামা বিচাৰিছে আৰু সোমবাৰৰ নিৰ্দেশত বেংকে নিৰ্ধাৰণ কৰা সময়সীমা মানি চলাত ব্যৰ্থ হ'লে আদালত অৱমাননাৰ কাৰ্যবিধি আৰম্ভ কৰিব পাৰে বুলি সকীয়াই দিছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে উচ্চতম ন্যায়ালয়ক এছ বি আইয়ে জনাইছিল যে নিৰ্বাচনী বন্দৰ তথ্য দিবলৈ বেংকটোত ত্ৰিছ জুনলৈ সময় দিব লাগে নিৰ্বাচনী বন্দৰ ধনসমূহ কোন দললৈ কিমান গৈছে সেই তথ্যসমূহ প্ৰদান কৰিবলৈ এছ বি আইক সময়ৰ প্ৰয়োজন হ'ব এছ বি আইৰ এই আবেদনৰ পিছতে গোটেই দেশতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল ডিজিটেল ইণ্ডিয়াৰ শ্লোগানেৰে দেশৰ আকাশ বতাহ কঁপাই তোলা মোদী চৰকাৰৰ দিনতো এছ বি আইয়ে তথ্য প্ৰদান কৰিবলৈ সময় লাগিব বুলি কোৱাত দেশজুৰি চৰ্চা সৃষ্টি হৈছিল এই বুলি চৰ্চা হৈছিল যে নিৰ্বাচনৰ পূৰ্বে শাসকীয় বিজেপি দলৰ তথ্য গোপন কৰিবলৈকে এছ বি আইয়ে সময় বিচাৰিছিল এছ বি আইৰ এই আবেদনৰ পিছতে এ ডি আৰসহ বামপন্থী দলসমূহে ইয়াৰ দ্বাৰা এছ বি আইয়ে আদালত অৱমাননা কৰা বুলি ন্যায়ালয়ৰ কাষ চাপে আৰু এছ বি আইৰ এই আবেদনৰেই সোমবাৰে শুনানি গ্ৰহণ কৰিছিল উচ্চতম ন্যায়ালয়ে আৰু শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে এছ বি আইক দিলে এক প্ৰচণ্ড আঘাত ইফালে এছ বি আইৰ হৈ জ্যেষ্ঠ অধিবক্তা হৰিশ চালভে কয় যে যদিও ক্ৰয় আৰু ৰিডেনশ্যনৰ তথ্য বেংকৰ ভিতৰত দুটা পৃথক চাইটত উপলব্ধ বুলি এছ বি আইক ৰক্ষা কৰিবলৈ তেওঁ চেষ্টা কৰিছিল কিন্তু ন্যায়ালয় অধিবক্তা ৰহিছ ছালভেক তাৰমানে ছুপ্ৰিম ক'ৰ্টৰ মুখ্য ন্যায়াধীশে কয় যে যদি আপুনি আমি জাৰি কৰা নিৰ্দেশনাসমূহ দেখে আমি আপোনাক মেচিং এক্সাৰচাইজটো কৰিবলৈ কোৱা নাই আমি আপোনালোকৰ পৰা এটা তথ্য প্ৰকাশ কৰাটোহে বিচাৰিছোঁ গতিকে আপুনি যিবোৰ ভিত্তিত প্ৰকাশ কৰিবলৈ সময় বৃদ্ধি বিচাৰিছে সেইবোৰ ৰায়দানৰ নিৰ্দেশনাৰ সৈতে কোনো মিল নাই বিচাৰত সেই কচৰত কৰিবলৈ কোৱা নাই আদালতে নিজৰ আদেশ নিৰ্দেশ দিয়াৰ পিছত শুনানিৰ শেষৰ ফালে এছ বি আইৰ অধিবক্তা ছালভেই আকৌ এবাৰ স্পষ্টীকৰণ বিচাৰিলে মুখ্য ন্যায়াধীশে যি নিৰ্দেশ দিছিল সেই নিৰ্দেশ দিয়া আদেশৰ কথা উল্লেখ কৰি ন্যায়াধীশ গাভায়ে কয় যে আদালতত নিৰ্দেশ দিয়া আদেশত যে কোনো ধৰণৰ বিভ্ৰান্তিৰ পৰিসৰ পৰিসৰ নাই সেয়া অতি স্পষ্ট স্ম্তব্য যে এই সবিশেষসমূহ ছয় মাৰ্চ মাৰ্চৰ ভিতৰত ভাৰতীয় নিৰ্বাচন আয়োগে প্ৰকাশ কৰিব লাগিছিল পূৰ্বৰ ৰায়দানত ন্যায়ালয়ে নিৰ্দেশ দিছিল যে এছ বি আইয়ে ছয় মাৰ্চৰ ভিতৰত নিৰ্বাচনী বন্দৰ সবিশেষ ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় নিৰ্বাচন আয়োগক প্ৰদান কৰিব লাগে আৰু এই সবিশেষ ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক গতাই দিয়াৰ পিছত ষোল্ল মাৰ্চৰ ভিতৰত ই চি আইৰ ৱেবছাইটৰ সবিশেষ তথ্য ৰাজহুৱা কৰিব লাগিছিল কিন্তু সৰ্বোচ্চ ন্যায়ালয়ে এই নিৰ্দেশত বৃদ্ধাংগোষ্ঠ প্ৰদৰ্শন কৰাৰ স্পৰ্ধা কৰিছিল ভাৰত চৰকাৰৰ বৃহত্তম বেংক ভাৰতীয় ষ্টেট বেংকে কিন্তু ভাৰতৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় ন্যায়াধীশ সঞ্জীৱ খান্না বি আৰ গাৱে জে বি পাৰ্ডিৱালা আৰু মনোজ মিশ্ৰৰে গঠিত পাঁচজনীয়া বিচাৰপীঠে শুনানি গ্ৰহণ কৰি আজি ভাৰতীয় ষ্টেট বেংকৰ বিৰুদ্ধে অতি কঠোৰ হোৱাহে দেখা গ'ল অৰ্থাৎ ভাৰত চৰকাৰৰ বৃহত্তম বেংকটোৱে হয়তো চৰকাৰী পৃষ্ঠপোষকতাত ন্যায়ালয়ৰ পৰা সময় বিচাৰি বিচাৰি তথ্যসমূহ দিয়াত বিলম্ব কৰিবলৈ বিচাৰিছিল কিন্তু বেংকটোৰ এই চেষ্টাক চেচা পানী ঢালিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে পুনৰ এবাৰ চেলুট দিছোঁ দেশৰ সৰ্বোচ্চ ন্যায়ালয় দেশৰ সৰ্বোচ্চ ন্যায়ালয়ক বিভিন্ন ক্ষেত্ৰত এইখন বিজেপি চৰকাৰে তেওঁ তেওঁলোকৰ তাৰমানে তলতীয়া কৰিবলৈ চেষ্টা কৰে বিভিন্ন ক্ষেত্ৰত উচ্চতম ন্যায়ালয় মুখ্য ন্যায়াধীশক যি মুখ্য ন্যায়াধীশক ভাৰতীয় নিৰ্বাচন আয়োগৰ আয়ুক্ত বাছনি কমিটিৰ পৰা যেনেদৰে বাহিৰ কৰি পেলাই তেওঁলোকে স্পৰ্ধা কৰিলে বাছনি কমিটিত প্ৰধানমন্ত্ৰীক অধ্যক্ষতা ল'বলৈ তেওঁলোকে সাহস কৰি ল'ব এইখন বিজেপি চৰকাৰে কিন্তু এইখন উচ্চতম ন্যায়ালয়ত থকালৈকে গণতন্ত্ৰৰ জয় নিশ্চয়কৈ চলি থাকিব আৰু যেতিয়া নিৰ্বাচন আয়োগে য যি তথ্য দিব এছ বি আই সেয়া যেতিয়া তেওঁলোকৰ ৱেবছাইটত প্ৰকাশ কৰিব তেতিয়া ওলাই পৰিব আচল জুলুঙাৰ মেকুৰীটো কিয়নো বিজেপিয়েই আটাইতকৈ বেছি যি ইলেক্ট্ৰৰেল বণ্ড সেয়া সংগ্ৰহ কৰা বুলি ইতিমধ্যে যি তথ্য সেই তথ্যত প্ৰকাশ পাইছিল আৰু যদিহে এই যি ৰায়দান দিলে উচ্চতম ন্যায়ালয়ে সেয়া যদি মানে এছ বি আইয়ে মানি পেলাই যদি কাইলৈ ভিতৰত যদি ভাৰতীয় নিৰ্বাচন আয়োগত তেওঁলোকৰ যিসমূহ তথ্য সেয়া যদি দাখিল কৰে তেতিয়াহ'লে নিৰ্বাচনৰ সময়ত যি লোকসভা নিৰ্বাচনত সেয়া বিজেপি দলৰ ভিতৰ চৰাত কিন্তু ভালকৈ এটা জোকাৰণিৰ সৃষ্টি হ'ব আৰু ভূমিকম্প অহাটো নিশ্চিত কিয়নো যি তেওঁলোকে বিজ্ঞাপন অতন্য প্ৰকাশ কৰি আহিছে নিৰ্বাচনী প্ৰচাৰৰ নামত শ শ হাজাৰ হাজাৰ কোটি টকা তেওঁলোকে শৰাধ কৰি আহিছে আৰু সেই সেয়া নিশ্চয়কৈ বিভিন্ন কৰ্পৰেট গোষ্ঠী বিভিন্ন ব্যক্তি বিশেষ বিভিন্ন সম্ভ্ৰান্ত ব্যৱসায়ীৰ পৰা লোৱা ধৰণেই তেওঁলোকে যি বণ্ড এয়া জমা দিয়ে বেংকত খাই তাৰ পৰা যি ধন লাভ কৰে ৰাজনৈতিক দলসমূহে তাৰ প্ৰতিযোগিতাত কিন্তু কংগ্ৰেছ চি পি আই এম চি পি আই এম এল এ হওক আপেই হওক তৃণমূল কংগ্ৰেছেই হওক সকলোকে চেৰ পেলাই একদম দ্ৰুতগতিত কিন্তু আগবাঢ়ি গৈছিল বিজেপি আৰু সত্যৰ সদায় জয় গণতন্ত্ৰ জীয়াই আছে যিহেতু এনেকুৱা ধৰণৰ সত্যবিলাক নিশ্চয়কৈ পোহৰলৈ আহিব যেতিয়ালৈকে দেশত সৰ্বোচ্চ ন্যায়ালয়ে এনেকুৱা এক গণতান্ত্ৰিক ৰায় প্ৰদান কৰি থাকিব আমাৰ বিশেষ প্ৰতিবেদন মোৰ সৈতে সহায় সহযোগিতা আগবঢ়ালে মিন্ময় বড়োৱে চাই থাকিব নৰ্থ ইষ্ট নাও ধন্যবাদ